যদিহে এতিয়ালৈকে আমাৰ এই চেনেলকেইটা ছাবস্ক্রাইব কৰা নাই, চেনেলকেইটা ছাবস্ক্রাইব কৰি দিবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি দিবলৈ একেবাৰে নাপ। মৰমৰ বন্ধু বান্ধৱীসকল, তোমালোক সকলোকে আমাৰ এই চেনেলটিলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত ফাৰ্ষ্ট কেবিনেট মিনিষ্টাৰ্ছ অফ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া, ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰ কেবিনেট মিনিষ্টাৰসমূহ, প্ৰথম কেবিনেট মিনিষ্টাৰসমূহৰ বিষয়ে কিছু কথা আলোচনা কৰিম। সকলোৱে শেষলৈকে চাই থাকিবা। প্ৰথম প্ৰশ্নটো চোৱা, ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি কোন আছিল? উত্তৰটো হ'ব, ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি আছিল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। তেওঁ আছিলে ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি। নেক্সট প্ৰশ্নটো চোৱা, প্ৰথম উপৰাষ্ট্ৰপতি কোন আছিল? ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰ প্ৰথম উপৰাষ্ট্ৰপতি কোন আছিলে? উত্তৰটো হ'ব, সৰ্বপল্লী ৰাধাকৃষ্ণণ আছিল প্ৰথম উপৰাষ্ট্ৰপতি। নেক্সট প্ৰশ্নটো চোৱা, ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰ প্ৰথম প্ৰধানমন্ত্ৰী কোন আছিল? স্বাধীন ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী কোন আছিল? উত্তৰটো হ'ব, জৱাহৰলাল নেহৰু আছিল স্বাধীন ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী। নেক্সট প্ৰশ্নটো চোৱা, প্ৰথম উপ প্ৰধানমন্ত্ৰী তথা প্ৰথম গৃহমন্ত্ৰী কোন আছিল? উত্তৰটো হ'ব, প্ৰথম উপ প্ৰধানমন্ত্ৰী তথা প্ৰথম গৃহমন্ত্ৰী আছিলে বল্লভভাই পেটেল। ইয়াৰে পিছৰ প্ৰশ্নটো চোৱা, প্ৰথম শিক্ষামন্ত্ৰী কোন আছিলে? উত্তৰটো হ'ব, আবুল কালাম আজাদ। আবুল কালাম আজাদ আছিল ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰ প্ৰথম শিক্ষামন্ত্ৰী। তোমালোকক যদিহে ইয়াৰে PDFসমূহ লাগে, তোমালোকে আমাৰ পেইড টেলিগ্ৰাম গ্ৰুপত জইন কৰি ল'ব পাৰা। তাত 150খনৰো অধিক PDF, ডেইলি ইম্পৰ্টেণ্ট নোটছ, কাৰেণ্ট এফেয়াৰ্ছৰ নোটছ সকলোবিলাক তাত আপলোড কৰা হয়। মাত্ৰ 50 টকা পে' কৰি তোমালোকে তাত জইন হ'ব পাৰিবা। নেক্সট কুৱেশ্যন, প্ৰথম বৈদেশিক মন্ত্ৰী কোন আছিল? ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰ প্ৰথম বৈদেশিক মন্ত্ৰী কোন আছিল? উত্তৰটো হ'ব, জৱাহৰলাল নেহৰু আছিল ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰ প্ৰথম বৈদেশিক মন্ত্ৰী। নেক্সট প্ৰশ্ন, প্ৰথম ৰে'লমন্ত্ৰী কোন আছিলে? উত্তৰটো হ'ব, জন মাথাই। জন মাথাই আছিলে প্ৰথম ৰে'লমন্ত্ৰী। নেক্সট কুৱেশ্যনটো চোৱা, প্ৰথম প্ৰতিৰক্ষা মন্ত্ৰী কোন আছিল, মানে ডিফেন্স মন্ত্ৰী? প্ৰথম প্ৰতিৰক্ষা বা ডিফেন্স মন্ত্ৰী আছিলে চৰ্দাৰ বলদেৱ সিং। তেওঁ আছিলে প্ৰথম ডিফেন্স মন্ত্ৰী বা প্ৰতিৰক্ষা মন্ত্ৰী। নেক্সট প্ৰশ্নটো চোৱা, ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰ প্ৰথম আইন আৰু ন্যায় মন্ত্ৰী কোন আছিলে? উত্তৰটো হ'ব, ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰ প্ৰথম আইন আৰু ন্যায় মন্ত্ৰী আছিলে B.R. আম্বেদকাৰ। নেক্সট কুৱেশ্যন, প্ৰথম স্বাস্থ্যমন্ত্ৰী কোন আছিলে? ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰ প্ৰথম স্বাস্থ্যমন্ত্ৰী কোন আছিল? ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰ প্ৰথম স্বাস্থ্যমন্ত্ৰী আছিলে ৰাজকুমাৰী অমৃত কৌৰ। নেক্সট কুৱেশ্যন, প্ৰথম বিত্তমন্ত্ৰী কোন আছিল? উত্তৰটো হ'ব, R.সন্মুখম ছেত্ৰী আছিলে প্ৰথম বিত্তমন্ত্ৰী। নেক্সট কুৱেশ্যন, প্ৰথম শ্ৰম মন্ত্ৰী কোন আছিল? উত্তৰটো হ'ব, জগজীৱন ৰাম। জগজীৱন ৰাম আছিল প্ৰথম শ্ৰম মন্ত্ৰী। গতিকে এইখিনিয়ে আছিল আজিৰ এই ভিডিঅ'টিত। যদি ভিডিঅ'টো চাই ভাল পাইছা বা উপকৃত হৈছা, ভিডিঅ'টো লাইক কৰি দিয়াৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব।